লৈছো আন এক গুৰুত্বপূৰ্ণ খবৰ। এফালে চৰকাৰৰ সতৰ্কবাণী, আনফালে একাংশ অসাধু ব্যৱসায়ী চলাই আহিছে ইউৰিয়া সাৰৰ চোৰাং সৰবৰাহ। আৰু চোৰাং সৰবৰাহৰ ক্ষেত্ৰত কৰিডৰলৈ পৰিণত হৈছে যেন এতিয়া সৰু পথাৰ। ইখনৰ পাছত আনখন গাড়ী আৰক্ষীয়ে জব্দ কৰাৰ লগতে ইজনৰ পাছত আনজন অসাধু ব্যৱসায়ী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ধনশ্ৰী মহকুমা আৰক্ষীয়ে। সবিশেষ জনাই আছো এই মুহূৰ্তত প্ৰাইম মিটাৰ দৰ্শকসকলক। ইউৰিয়া সাৰৰ চোৰাং সৰবৰাহৰ কৰিডৰলৈ পৰিণত হৈছে সৰু পথাৰ। আৰক্ষীৰ জালত পৰিছে ব্যৱসায়ীসহ চাৰিটাকৈ সৰবৰাহকাৰী। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ব্যৱসায়ী অনুপ খেতান, বিমল শ্ৰেষ্ঠ আৰু সৰবৰাহকাৰী জুলহাছ আলী আৰু ছাদ্দাম হুছেইন। S05S C1526 নম্বৰত টাটা গাড়ীত অবৈধভাৱে অনা হৈছিল বৃহৎ পৰিমাণৰ ইউৰিয়া সাৰ। ধনশ্ৰী মহকুমা আৰক্ষীৰ দলে খেদি খেদি কৰায়ত্ত কৰে সৰবৰাহকাৰী। অবৈধভাৱে নাগালেণ্ডলৈ সৰবৰাহ কৰাৰ কথা আছিল এই বৃহৎ পৰিমাণৰ ইউৰিয়া সাৰ। আৰু সৰবৰাহকাৰী স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে দুজনকৈ অসাধু ব্যৱসায়ী। চৰকাৰী নীতি নিয়ম উলংঘা কৰি সাৰ বিক্ৰী কৰি অহাৰ অভিযোগ ব্যৱসায়ী অনুপ খেতানৰ বিৰুদ্ধে। মহকুমা আৰক্ষী বিষয়া ত্ৰিনয়ন ভূঞাৰ নেতৃত্বত চলিছিল এই অভিযান আৰু এই ক্ষেত্ৰত সফল হোৱা দেখা পোৱা গৈছে ধনশ্ৰী মহকুমা আৰক্ষী। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কৃষি মন্ত্ৰী অতুল বৰাইও নিৰ্দেশ দিছিল যে কোনো কাৰণতে যাতে ব্যৱসায়ীসকলে, ইউৰিয়া সাৰৰ ব্যৱসায়ীসকলে চোৰাংকৈ সৰবৰাহ নকৰে ইউৰিয়া সাৰ। এই ক্ষেত্ৰত কঠোৰ নিৰ্দেশনা দিয়া হৈছিল, কিন্তু তাৰ পিছতো দেখা পোৱা গৈছে চৰকাৰৰ নীতি নিৰ্দেশনাক অংগুষ্ঠ দেখুৱাই একাংশ অসাধু ব্যৱসায়ীয়ে অবৈধভাৱে সৰবৰাহ কৰিয়ে আছে ইউৰিয়া সাৰ। আৰু নাগালেণ্ডলৈ লৈ যাবৰ বাবে ইউৰিয়া সাৰখিনি এক পৰিকল্পনা কৰিছিল অসাধু ব্যৱসায়ী দলটোৱে। আৰু তাৰ পাছতে এক গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে চলাইছিল অভিযান। কিন্তু আৰক্ষীৰ অভিযানত নাকা চেকিঙৰ সময়ছোৱাত ধনশ্ৰী মহকুমা আৰক্ষীৰ দলে খেদি খেদি কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে ইউৰিয়া সাৰৰ চোৰাং সৰবৰাহকাৰী। আৰু ব্যৱসায়ীসহ চাৰিটাকৈ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ধনশ্ৰী মহকুমাৰ আৰক্ষীৰ দলে। মহকুমা আৰক্ষী বিষয়া ত্ৰিনয়ন ভূঞাৰ নেতৃত্বত চলিছিল এই অভিযান। এই মুহূৰ্তত মন্তব্য আছে, সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ টাইম মিটৰ দৰ্শকসকলক। ফাৰ্টিলাইজাৰ, ইউৰিয়া ফাৰ্টিলাইজাৰ অবৈধভাৱে কঢ়িয়াই অনা বুলি তেতিয়া আমি তাৰ নাকা প্লেচ কৰা হৈছিলে। নাকা প্লেচ কৰি পেলাই যদি আমাৰ গাড়ীখন ৰখাব চেষ্টা কৰে তেওঁলোকে অমান্য কৰি পেলাই ছিগনেল তেওঁলোকে পাহৰি গৈছিলে। পিছত আমি তেওঁলোকক বন্ধ কৰি পেলাই পিছত খেদি পেলাই কৰায়ত্ত কৰিব সক্ষম হ'লোঁ ৰাইজৰ সহযোগত। আৰু তেতিয়া A05AC1526 টাটা য়োদ্ধা গাড়ীখন তাতে আমি কৰা হ'ল, ধৰা হ'ল। আৰু তেতিয়া আমি দুজন কেৰিয়াৰ জুলহাছ আলী পঞ্চমুখী চুঙাজান আৰু এজন ছাদ্দাম হুছেইন পঞ্চমুখী চুঙাজান যিজন কেৰিয়াৰজন লৈ গৈছিলে তেওঁলোকক কৰায়ত্ত কৰা হ'ল। আৰু তেওঁলোকক যেতিয়া আমি অধিক অনুসন্ধান চলোৱা হ'ল আৰু তাত পিছত দেখা গ'ল যে তেওঁ 65 বেগ ডানেডাৰ ইউৰিয়াৰ যিটো আছে সেইটো কঢ়িয়াই লৈ গৈছিলে, কিন্তু তেওঁলোকৰ কাগজ পত্ৰ তেওঁলোকে উপযুক্ত দিব নোৱাৰিলে আমাক সম্পূৰ্ণ। তো সেইকাৰণে আৰু অধিক অনুসন্ধান চলোৱা হ'ল, ৰাতিৰ ভিতৰতে আমি গম পোৱা গ'ল। তাৰপিছত আমি আৰু দুজন অভিযুক্ত সেইগতে বিমল শ্ৰেষ্ঠ সোণালী পথাৰ তেখেতক গ্ৰহণ কৰা হ'ল, আৰু লগতে এজন আমাৰ বালাজী এগ্ৰ' ছাৰ্ভিছ বৰপথাৰ যোন আছে অনুপ খেতান বৰপথাৰৰ, তেওঁকো আমি এপ্ৰিহেণ্ড কৰিছোঁ। তেওঁ সোধা পোছা চলি আছে সৰুপথাৰ আঞ্চলিক ছাত্ৰসন্থাৰ লগতে আমি ধনশ্ৰী মহকুমা ছাত্ৰসন্থাই এটা অহৰহ প্ৰয়াস কৰি আছিলোঁ যে যিসকল প্ৰকৃত কৃষক আছে সেই কৃষকসকলে আচলতে ইউৰিয়া কম দামত পোৱাক। আৰু আমি দেখিবলৈ পাইছিলোঁ যে ধনশ্ৰী মহকুমাত অবাধ এটা ইউৰিয়াৰ চোৰাং বেহা চলি থকা আমাৰ পৰিলক্ষিত হৈছে। আৰু আজি তেনেকৈ গোপন সূত্ৰৰ খবৰ পাই আচলতে ধনশ্ৰী মহকুমা
ত্ৰিনয়ন ভূঞা ছাৰৰ নেতৃত্বত, এছ ডি পি অ' ছাৰৰ নেতৃত্বত যেনেদৰে আচলতে ইউৰিয়া অবৈধ ইউৰিয়া কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে, আমি ধনশিৰি মহকুমা প্ৰশাসনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা আমি দাবী জনাইছোঁ যে যি ইউৰিয়াৰ এটা অবাধ বেহা চলি আছে, সেই অবাধ বেহাটো অতি শীঘ্ৰেই যাতে বন্ধ হয়। আৰু দেখিবলৈ পাইছোঁ কৃষকসকলে আচলতে দুৰ্ভোগ ভুগিবলগীয়া হৈছে, আৰু ধনশিৰি মহকুমাত বহু সময়ৰ পৰাই আমাৰ এই যিটো ইউৰিয়াৰ এটা কলা ব্যৱসায় চলি থকা পৰিলক্ষিত হৈছে। গতিকে এটাই আমি দাবী জনাইছোঁ আৰু সৰুপথাৰ আঞ্চলিক ছাত্ৰসন্থাই অসম আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে এনেকুৱা ধৰণৰ পদক্ষেপে প্ৰকৃত কৃষকসকলে যাতে পায়, ইউৰিয়া তেওঁলোকে পায় আৰু তেনেকুৱা এটা আচলতে হওক।